বন্ধুসকল আজিলৈ আহিছো কীবোৰ্ডত শৰ্টকাট কীৰ সহায়ত MS ৱৰ্ডত কেনেকৈ কাম কৰিব পাৰি আহক চাওঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে জনাওঁ যে যদি আপুনি চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহ'লে সাবস্ক্ৰাইব কৰি দিব। যদিহে আপুনি MS ৱৰ্ড শিকি আছে বা MS ৱৰ্ডত কাম কৰে তেতিয়াহ'লে এইটো ভিডিঅ' আপোনাৰ বাবে অতি সহায়ক হ'ব। এতিয়া যিকেইটা ট্ৰিক শিকাব ওলাইছোঁ এই ট্ৰিককেইটা যদিহে আপুনি মনত ৰাখে নহ'লে লিখি ৰাখে তেতিয়াহ'লে আপোনাৰ MS ৱৰ্ডত কাম কৰিবলৈ সহজ হৈ যাব। আহক পলম নকৰি ভিডিঅ'টোৰ পিনে আগবাঢ়ো। কণ্ট্ৰল এৰে অল চিলেক্ট, তাৰপিছত কণ্ট্ৰল জেড, কণ্ট্ৰল জেডেৰে হৈছে আনডু, তাৰপিছত আছে কণ্ট্ৰল চি, কণ্ট্ৰল চিৰে কপি, তাৰপিছত কণ্ট্ৰল এছ প্ৰেছ কৰিলে হ'ব ছেভ, তাৰপিছত কণ্ট্ৰল এক্স মানে হৈছে কাট, তাৰপিছত আছে কণ্ট্ৰল আৰ ৰাইট এলাইন মানে পেৰেগ্ৰাফটো ৰাইটৰ পিনে আনিব পাৰিব, কণ্ট্ৰল ই প্ৰেছ কৰিলে হ'ব চেণ্টাৰ, কণ্ট্ৰল এল লেফ্ট এলাইন। কম্পিউটাৰত এক্সপাৰ্ট হ'বলৈ হ'লে আপুনি কম্পিউটাৰৰ শৰ্টকাট কীসমূহ জনাটো অতি দৰকাৰী। এনেকুৱা ধৰণৰ শৰ্টকাট কী আপোনালোকৰ মাজলৈ লৈ আহি থাকিম। এতিয়া দেখাইছোঁ কণ্ট্ৰল ৱাই, কণ্ট্ৰল ৱাইৰে হৈছে ৰেডু। এই শৰ্টকাট কীসমূহ যদিহে বুজি নাপায় তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি সুধিব পাৰে। এতিয়া দেখাম কণ্ট্ৰল ভিৰে পেষ্ট কৰি। তাৰ কাৰণে স্ক্ৰীনত আহক, পেৰেগ্ৰাফটোত কণ্ট্ৰল এ মাৰি চিলেক্ট কৰক, তাৰপিছত কাট কৰক, কণ্ট্ৰল এক্স মাৰি কাট কৰাৰ পিছত কণ্ট্ৰল ভি মাৰি দিয়ক, কণ্ট্ৰল ভি মাৰি দিয়াৰ পিছত পেষ্ট হৈ গ'ল। নেক্সট শৰ্টকাট হৈছে কণ্ট্ৰল জে, কণ্ট্ৰল জেৰে জাষ্টিফাই কৰিব পাৰি, তাৰপিছত কণ্ট্ৰল অ', এতিয়া দেখাম কণ্ট্ৰল অ', কণ্ট্ৰল অ'ৰে অ'পেন কৰিব পাৰি, তাৰপিছত কণ্ট্ৰল বি প্ৰেছ কৰি বল্ড কৰিব পাৰিব, তাৰপিছত হৈছে কণ্ট্ৰল এন মাৰি নিউ ডকুমেণ্ট খুলিব পাৰি, তাৰপিছত প্ৰেছ কৰক কণ্ট্ৰল পি প্ৰেছ কৰিলে প্ৰিণ্ট দিব পাৰিব। এইটো প্ৰেছ কৰাৰ লগে লগে ইয়াতে প্ৰিণ্টাৰ আহি যাব, ইয়াতে প্ৰিণ্টাৰ চিলেক্ট কৰি লগতে আপুনি কিমানটা কপি লাগে এই সকলো চিলেক্ট কৰি প্ৰিণ্ট দিব পাৰিব। কণ্ট্ৰল ডি প্ৰেছ কৰাৰ লগে লগে ইয়াতে ফণ্ট আহি যাব, ইয়াতে নিজৰ পচন্দ অনুযায়ী ফণ্ট চিলেক্ট কৰিব পাৰিব, তাৰপিছত ইয়াতে আছে চাইজ আছে, এইসমূহ ইয়াতে গোটেইখিনি দেখিবলৈ পাব। কণ্ট্ৰল এফ প্ৰেছ কৰি যিকোনো ডাটা ইয়াতে ফাইণ্ড কৰিব পাৰিব, মানে চাৰ্চ কৰি চাব পাৰিব যিটো আপুনি বিচাৰে ইয়াতে। তাৰপিছত কণ্ট্ৰল জি প্ৰেছ কৰি গ'টো আহিব, কণ্ট্ৰল ইউ প্ৰেছ কৰি তাৰপিছত ইয়াতে পেৰেগ্ৰাফটো আণ্ডাৰলাইন কৰিব পাৰিব, নহ'লে আপুনি যিখিনি বিচাৰে সেইখিনিও চিলেক্ট কৰি আণ্ডাৰলাইন কৰিব পাৰিব। কণ্ট্ৰল আই ইটালিক হ'ব, মানে ইটালিক ষ্টাইল আহি যাব, ইয়াতে ফ্ৰণ্ট ষ্টাইল ইটালিক হ'ব। এতিয়া শেষৰ পিনে এটা স্পেচিয়েল ট্ৰিক শিকাব ওলাইছোঁ, এইটো হৈছে আপুনি কেৱল ৱৰ্ডৰ তলতহে আণ্ডাৰলাইন থাকিব, মানে গোটেই লাইনটোত আণ্ডাৰলাইন হৈ নাথাকিব। এক্সাম্পল হিচাপে এটা পেৰেগ্ৰাফ লৈছোঁ, এই পেৰেগ্ৰাফটো কণ্ট্ৰল এ মাৰি অল চিলেক্ট কৰি লৈছোঁ, তাৰপিছত কণ্ট্ৰল ইউ প্ৰেছ কৰিম, কণ্ট্ৰল ইউ প্ৰেছ কৰিলে গোটেই লাইনটো আণ্ডাৰলাইন হৈ যাব, কিন্তু আমি এতিয়া দেখাম যে গোটেই লাইনটো আণ্ডাৰলাইন হ'ব নালাগে, ইয়াতে কেৱল প্ৰতিটো ৱৰ্ডৰ তলে তলেহে আণ্ডাৰলাইন হ'ব লাগে। কেনেকৈ হয় চাওকচোন, কণ্ট্ৰল শিফ্ট আৰু ডব্লিউ প্ৰেছ কৰক, ডব্লিউ প্ৰেছ কৰাৰ লগে লগে ইয়াতে কেৱল প্ৰতিটো ৱৰ্ডৰ তলে তলে আণ্ডাৰলাইন আহিব। চাওকচোন মই দেখাইছোঁ জুম কৰি, ইয়াত প্ৰতিটো ৱৰ্ডৰ তলে তলে আণ্ডাৰলাইন হৈছে আৰু মাজত যিখিনি গেপ আছে তাত আণ্ডাৰলাইন হোৱা নাই। MS ৱৰ্ড সম্পৰ্কীয় ভিডিঅ' আগতে আপলোড দিছিলোঁ, আপোনালোকে ডেছক্ৰিপশ্যনত যাই চাব পাৰিব, নহ'লে আই বটনত টিক কৰিও চাব পাৰিব। আপোনালোকৰ ছাপোৰ্ট পালে এনেকৈ অসমীয়া ভাষাত মাইক্ৰ'ছফ্ট ৱৰ্ড আৰু মাইক্ৰ'ছফ্ট এক্সেলৰ ভিডিঅ' আগলৈ আকৌ লৈ আহি থাকিম। ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে ধন্যবাদ।